আমি এতিয়া ইয়াত খাজা বুলি কয় কিবা এটা খাম বুলি অনাই বনাই ঘূৰি ফুৰিছো, ইয়াৰ পিছতে যাম ধুনীয়া লোকেশ্যন বৰ খাইছো। এইফালে খাজা নাই, এইফালে মজা আছে খালি। আমি এটা শ্বৰ্টকাট ৰুট দিছো, বিনিতাই কলে এটা শ্বৰ্টকাট ৰুট, কাৰণ তাইৰ কিবা কাম আছে। নেপালৰ এই ধুনীয়া লোকেশ্যনবোৰ, নেপালৰ এই ধুনীয়া ধুনীয়া ঘৰবোৰ, এণ্টেৰিয়ৰবোৰ দেখিলে কাৰ নিজৰ ঘৰখন ধুনীয়াকৈ সজাবলৈ মন নাযাব, নহয়নে? দিছ পাৰ্ট অফ দ্য এপিছড ইজ স্পন্সৰ্ড বাই বালাজী টাইলছ এণ্ড চেনিটেৰী, অপজিট অফ হোম শপি, অল্ড বৌ বাজাৰ, কক্ৰাঝাৰ। আপোনালোকৰ প্ৰয়োজনীয় অভাৱবোৰ নিশ্চয় পূৰণ কৰিব। চেলুট চেলুট ৰাইডাৰ বিকাশ এটা চেনেল। আপ হিন্দী কোন নাই ৰাইডাৰ বিকাশ বল কিয়া কি সোনকালে আপোনালোকে হিন্দী চেনেল পাব বিকাশ ৰাইডাৰ বিকাশ। ও ভাই ও ভাই, ইয়ে সাইডে যাদা মাত লিয়া না, এই ফেলে সব পোখরা ক্যামেরাত কিমান কি জাস্তি ভাই কব নোৱাৰো। বিকাশ রাইডারে যি কৰিছিলে নহয়, এতিয়া টিকট কাটিলো একদম কাষত লৈ আহিছিল জানে না। বিকাশক দেখিলে ড্রাইভারবিলাকে মুখ বিকটাই দিয়ে, কোর পৰা আহিছে আমার ভাত মারিব কারণে। বিকাশক ইমান কম দিনের ভিতরে আয়ত্ত করছে, কারণ মোর 18 ইয়ার্স অল এক্সপিরিয়েন্স গাড়ি চলার, আর বিকাশে মাত্র 18 দিনতে ইমান খিনি। 18 দিন নহয় কি কয়ে, গাড়ি মই আজি 10 বছরে হব, মই 10 বছর থেকে সরি সরি দে, অটোমেটিক 18 দিন হইছে, অটোমেটিক 18 দিন হইছে, এক মাস এক মাস হই গলা। ঠিক আছে, ভিউ সাল ভিউ নীলি ফালে আ, এইফালে ভিউ চা, কেৱা তাল নেপালী ঝালমুড়ি ঝালমুড়ি এটি পাই দিয়া, এটা তামার কলকি বনাই দিছে, পানী টেক দিছো, অহৰহ পানী দি আছে শিৱলিংগত, আৰু এয়া চাওঁ বিশাল কাশী বাবা চন্দ্ৰনাথ শিৱৰ নয়নৰ লগত আপোনালোকৰ নয়ন মিলাই লওক। ওকে আমরা আলুছি নি রাইস কে কিনা সম্পূর্ণ হইগো দিনা কে করে ফকালি খালি এতিয়া বিনিতা লই গই আছে, ইয়াত একটা ভাইরে লড় আছে, এলো কালে নাম বিনিতা আচ্ছা ভাইরে লড়াই কইনি। ও আমি আমার এক্সাম এম যাকো ভাইরাল রোড। ওকে বহুত ভাল লাগিল, বহুত মৰমীয়াল হয় ভণ্টি বিনিতা কাৰ্কি, আৰু এওঁৰ এটা ব্লগ আছে ৰাইডাৰ বিনিতা, আপোনালোকে মৰম দিব নেপালৰ পৰা হয়। আৰু ৰেডি আৰু হেপি, আমি এটা ইমান আছে কামত আজি পোখৰত দুদিন থকা কথা আছিল, কিন্তু হঠাৎ পষ্টপন কৰিব লগা হ'ল, এতিয়া গৈ আছোঁ তালৈকে। পৰৱৰ্তী ভিডিঅ'বোৰ এনেকুৱা এনেকুৱা ধামক আহিব নহয়, কি কাৰণে আমি সোনকালে ঘূৰি আহিলোঁ তাৰ বিষয়ে সবিশেষ জানিব। চ' ভিডিঅ'টো স্কিপ নকৰি এনেকৈ চাই থাকিব, নিশ্চয় ভাল লাগিব। দেৱতাই আমাক দেখা দিছে, এতিয়া আমি টুৱাৰ্ছ কাকাৰ ভিতৰত হৈ যাম, যাওঁতে পাই যাম কি কি আহিব কবিতা মই দেখুৱাম। নাৰায়ণ ঘাট আমি দুপৰীয়া হাঁহ খাম বিকাশ, বুজিছা? আৰু খুবেই ইচ্ছা আছিল মুঙলিঙৰ সেই ট্ৰাউট ফিছৰ জলকোৱা, মাছৰ জলকোৱা, সেইটো হয় নে নহয় যদি পাওঁ খাই দিম। চব পিছফালে চব ঠিক আছে, deep in the shadows, I know it's hard to
put one foot in front of the other. Where do we start? You can learn to discover a million stars. ये सारंगी बजाय होना बहुत अच्छा है। नाम तो कोई से ऐसा तो दिया जाए। इतने हमें जी जो का थाई आई पालो पुखरा पर एक लिए थाई हॉल अपना मुंगलिंग। ये पाले जिन्हें जाए तितले काठमांडू पाम और ये पाले गोले अमी काकर भीता पाम। तो पुखरा पर यार लोग क्या प्राय प्राय लगे लामर आधे घंटा 97 किलोमीटर और ये बात तो किसी विपर हंकुल माजे हमें है ये तो कहने यार लैंडस्लाइड खूबे है और बोतल जी तो बेया गति के अभी पटापट की बात खाए उलाई जाओ यार बिका से ऐसा मौया ऐसा लोलो खटुनिया से दुदिन लगे हैं सारंगी पर बनाते आमी पोस्टिस को तो का नेपाली पोस्टिस को तो का मैंने अमर की बनाल इंडिया नीचे म्यूजिक बना के ना लोगों के लिए ये तो भालक से है इसको क्या तो होता है छह हजार हाँ छह हजार यहाँ के सारंगी बन बनी नहीं चाहिए ये एरिया में ये काठ बैठे चाहिए क्या काठ बनाने में कोई আমি নেপালী 25 টকাত ললো আৰু আহি আছে দাম দৰ কৰি আছে ইয়াৰ এই ধৰণৰ কাঠ যথেষ্ট পোৱা যায় বিকাশে যত তত লটপট লগায় আৰু সৰুটো চেঞ্জ কৰিলে ইয়াত 600 টকা আছে এতিয়া মোৰো ল'ব ইচ্ছা গ'ল মোৰটো এটা ডাঙৰ মোৰ চাইজৰ আহি গ'ল এতিয়া সি মোৰ পৰা বেছি খুজি আছে এতিয়া দামাতে বেছি চলি আছে কিমান হ'ব ভাই ঠিক কা ভনো কদিন দিম বুলি হ্যাঁ মানে কদিন দাম দিয়ে একশ্যন কৰিম 3000 ভাই কা কদিন দিম 3000 ই ইনি সারিং 6000 5000 বেছো আমলি হজুর ইও ইও তো রাম রাম খালি হেনুছো একশ্যন কৰা একশ্যন কৰা একশ্যন কৰা কদিন ল'ব 800 ৰুপিয়া দিছে নেপালৰ এখন অন্যতম চহৰ নারায়ণ ঘাট নারায়ণগড় বুলিও কয় আমি ইয়াত নামিলেও কিছু জুৱেলাৰী বস্তু অকণমান চাম কাৰণ আমাৰ লগত আছে দুজনীকৈ তিরোটা মানুষ গতিকে ইয়াতে কোনো অল্প লোভ থাকে যদি দাম চাম মিলে অকণমান লওঁ কাপোৰ দেখিলে বিকাশ তাত থাকিব নোৱাৰা হৈ যায় মিচিং পাচা খাহি ভবাই নাছিলোঁ যে নারায়ণগড় ইমান সোনকালে আহিবা কাৰণ প্ৰ' পাইলট আমাৰ লগত আছে আপোনাক মই পুৰা পহঁচাই দিম হয় হয় ইয়াকে কয় অধিক মাছত বগলি কণা হোৱা কথা বুজিছে আমি এটিএমৰ পৰা পইচা ওলাই তত টুকুৰা হৈছোঁ ইয়াতে হৈছে এয়া ভাৰতীয় ষ্টেট বেংক ইয়াৰ পৰা পইচা ওলালে কিছু চাৰ্জ কম লয় সঁচাকৈ এইকেইদিন আমাৰ ইমানেই ভাল লাগিল আৰু ইয়াৰ মানুহবোৰ খুবেই সহজ হ'ল আৰু অতিথি পৰায়ণতা হোটেলত থকা মেলা খোৱাৰ খুবেই সু ব্যৱস্থা আছে আৰু খুব চাফ চিকুণ ভাল পাইছোঁ কিন্তু এটা কথাই টেঙাইছে কি ইয়াৰে যিবোৰ লোকেল ড্ৰাইভাৰ তেওঁলোকে আমাক চাইড নিদিয়ে বা কাৎচিত যদি আমি অভাৰটেক কৰোঁ তেওঁলোকে ৰঙা চকু আমি ইভেন হেণ্ডিমেন না হেণ্ডিমেনৰ লাঠিয়াব খোজে হাতেদি ঘুচিয়াব খোজে বহু ধৰণৰ এক্টিভিটি কৰে সেইবোৰ ভাল কথা নহয় কিয়নো সহজ হ'ল দেশ আৰু এওঁলোকৰ টুৰিজিমেই হ'ল মেইন ইনকামৰ চ'ৰ্চ গতিকে সৰু সুৰা ঘটনা ঠেঙাই এইবোৰ অৱশ্যে ইমান ক'বলগীয়া কথা নহয় কিন্তু মই কেইবাবাৰো নেপাল ভ্ৰমণ কৰিছোঁ প্ৰত্যেকবাৰে এই ধৰণৰ সৰু সুৰা ঘটনা মই কিন্তু ফিল কৰিছোঁ বিকাশ আজিও তো তোমাৰ লগত হ'ল না এটা ট্ৰাকেও আমাৰ ফালে আহি আছিল না আমি অকণমান ফালে যোৱাৰ কাৰণে কি আমাৰ ফালে তাৰমানে তাৰ নিজৰ কিটো দেখুৱাইছে এই সৰু সৰু ঘটনাই মানে কি কৰে এখন দেশৰ বদনাম এটা কৰে না হয় হয় কিন্তু ইয়াৰ মানুহবোৰ খুবেই সহজ সৰল খুবেই ভদ্ৰ পইচা বাচি গ'ল নেকি ফাইনেলি আহি পালোঁ ধনুচা আৰু ইয়াৰ পৰা আমি আম আৰু তৰমুজ কিবা উঠাই লৈছোঁ আজিকালি যুগাতে শাড়ী পিন্ধি নেকি বহিব পাৰি চুৰিদাৰ পাত্তাই নাপায় নেকি মই ৰতন দাদাক কৈ দিম অটোমেটিক গাড়ী হ'ল বুলি আৰু
এইটো ঠিকে এইটো কি ড্রাইভ এইটো ক্রুজ না ক্রুজ টন্টম কেন দিছা বলি ভাই ইমান ফায়দা লব না লাগে মই ভ্রমণত মোৰ টাইম আছিছে বাবা এনগো ক্রুজ কন্ট্রোল মই কেতে দেখালাছিল রে আমি ফাইনালি আহি পালো আকার ভিটা আর ঠান্ডা মেসেজ হৈ আছে বিকাশে কৰিব কৈছিল ৰেকৰ্ড একেদিনে অসম পাবলৈ পাইছিলে প্ৰায় কিন্তু আনফৰ্চুনেট 10টা সোৱা 10টাত বন্ধ হৈ গ'ল 15 মিনিটৰ কাৰণে আমি বৰ্ডাৰ ক্ৰছ কৰিব নোৱাৰিলো আৰু এইখন হোটেলতে আজি আমি নিগাটো কটাম কি কোৱা Yes 6 hours later So good morning from কাকৰ ভিটা আমি এতিয়া ইন হোম ইণ্ডিয়া আৰু এয়া সক মেচি নদী আমি উলালো বাই বাই নেপাল ফাইনালি আমি আহি পালো ডটমা টোল আৰু তেল দুটা বস্তুৱে বাছিল মই নিজে যিহেতু ৰেশম বিভাগৰ ৱাস্কট থ্যাংক ইউ সো মাচ দিছো আৰু আমাৰ যিহেতু এই ট্ৰিপটো সাকসেস হল ফিটিং হৈছে দেখোন মেহনত চাওক এটা কিমানখিনি মেহনত কৰি আহিছে চাওক নন ষ্টপ গাড়ী চলাইছে পুৰা একদম নন ষ্টপ আমাৰ নেপাল ট্ৰিপ দা ইন হল আৰু যদি ভৱিষ্যত পাৰো নিশ্চয় আৰু ভাল ভাল ট্ৰিপ কৰিম এবাৰ অলপ খৰধৰ আছিলে ইয়েছ চ পুনৰ নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিলোঁ তিনি দিন টেক কেয়াৰ বাই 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 এইটো আমাৰ এই গোটেই ট্ৰিপৰ স্পনচাৰ আছিল ৰেড বুল আপোনালোকে গম নাপায় কথাটো আমি লুকাই থৈছিলোঁ কমেণ্টৰ ফলত আপোনাৰ ৰেড বুল পাইছে আপোনালোকেও গুৰুংদা ভিডিঅ'ত কমেণ্ট কৰিব পাব পাই যাব বস্তুটো ঠিক আছে জয় পশুপতি বাবা কি জয় জয় মা কামাখ্যা কি জয় বাই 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 যাবো